আজি কিছু সময় পূৰ্বে তোমালোক যিবিলাক ষ্টুডেণ্টে 2023 অৰ্থাৎ 2023 বৰ্ষত আৰ্মি ইনষ্টিটিউচন অফ নাৰ্ছিঙৰ আণ্ডাৰত বি এছ চি নাৰ্ছিং কোৰ্চৰ বাবে এপ্লাই কৰিছিলে আৰু এণ্ট্ৰেঞ্চ এক্সামিনেশ্যনত এপিয়াৰ হৈছে, তোমালোকৰ ফাইনেলি ফাৰ্ষ্ট মেৰিট লিষ্টখন জাৰি কৰিছে, যিখন মেৰিট লিষ্টত নাম থকা ষ্টুডেণ্টবিলাকে কিছুমান প্ৰচেছ কৰিব লাগিব, সেই প্ৰচেছখিনিৰ বিষয়ে মই আগলৈ গৈ ক'ম। লগতে তোমালোকক কিছুমান ইম্পৰ্টেণ্ট ডকুমেণ্টছ লাগিব, তোমালোকে এডমিশ্যনৰ ফিজ পে' কৰিব লাগিব বা ৰেজিষ্ট্ৰেশ্যনৰ ফিজ পে'মেণ্ট কৰিব লাগিব, কি কি কৰিব লাগিব গোটেইখিনি ক'ম। চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা। ভিডিঅ'টো আৰম্ভণি কৰাৰ লগতে অনাগত দিনবোৰতো যদিহে তোমালোকে এনেকুৱা ধৰণৰ মেডিকেল কোৰ্চৰ লগত জড়িত খা খবৰবোৰ টাইম টু টাইম পাবলৈ বিচাৰা, ডেফিনেটলি তোমালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰাৰ লগতে বেল বটন তলত চেক কৰি ৰাখিবা যাতে আহিবলগীয়া দিনৰ খা খবৰবোৰ টাইম টু টাইম পাই থাকা। এইখিনিতে তোমালোকক এটা সৰু ইনফৰ্মেশ্যন দি দিওঁ, বৰ্তমান সময়ত আসাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটিৰ অনলাইন এপ্লিকেশ্যন চলি আছে, য'ত তোমালোকে ক্লাছ 12 পাছ কৰা ষ্টুডেণ্টবিলাকে এক্সামত এপিয়াৰ হ'ব পাৰিবা। ইয়াৰে তোমালোকৰ টোটেল 200 মাৰ্কৰ এটা এণ্ট্ৰেঞ্চ এক্সামিনেশ্যন হ'ব, যিটো এণ্ট্ৰেঞ্চ এক্সামিনেশ্যন ক্ৰেক কৰাৰ পিছত বা এণ্ট্ৰেঞ্চ এক্সামত ভাল মাৰ্ক হোৱাৰ পিছত তোমালোকে মাল্টিপল কোৰ্চত এডমিশ্যন ল'ব পাৰিবা, য'ত তোমালোকৰ যিটো ডক্টৰ থাকে ভেটেনেৰি ডক্টৰ, সেই ভেটেনেৰি ডক্টৰ কোৰ্চটো ইনক্লুড হৈছে। চ' তোমালোকৰ তাৰে অনলাইন এপ্লিকেশ্যনৰ লাষ্ট ডেট হ'ল জুলাই মাহৰ 10 তাৰিখ। চ' তোমালোকে যিবিলাকে এপ্লাই কৰা নাই বৰ্তমানলৈ এপ্লাই কৰি ল'বা, লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া থাকিব। আৰু যিবিলাকে তোমালোকে অৰ্থাৎ 2023 আসাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটিৰ আণ্ডাৰত এণ্ট্ৰেঞ্চ এক্সামিনেশ্যনত এপিয়াৰ হ'বা, যদিহে তোমালোকে প্ৰিপেৰেশ্যন কৰি আছা আৰু ভালদৰে প্ৰিপেৰেশ্যন কৰা, প্ৰিপেৰেশ্যন কৰাৰ বাবে যদিহে তোমালোকে বৰ্তমানলৈ আমাৰ ই বুকখন লোৱা নাই তেন্তে তোমালোকে আমাৰ ই বুকখন পাৰ্চেছ কৰিব পাৰা। ই বুকৰ ভিতৰত টোটেল 2000 কুৱেশ্যন উইথ এনচাৰ আছে, য'ত ফিজিক্স কেমেষ্ট্ৰি বায়'লজি ইনক্লুড আছে, ইংলিছ এণ্ড আছামিজ বোথ মিডিয়াম। ই বুকখন লোৱাৰ পিছত আমাৰ টীমৰ ফালৰ পৰা কিছুমান এডিশ্যনেল বেনিফিটো দিয়া হ'ব, যদিহে বেনিফিটখিনিৰ বিষয়ে জানিবলৈ মন আছে বা ই বুকটো ল'বলৈ মন আছে দেন এই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত চিম্পলি বাই নাও বুলি লিংক পাই যাবা। লিংকত ক্লিক কৰাৰ পিছত তোমালোকে ডাইৰেক্টলি আমাৰ অফিচিয়েল হোৱাটছএপ পেজলৈ ৰিডাইৰেক্ট হ'বা। তাতকৈ চিম্পলি গ'লে হ'ল যে আই নিড আসাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটি ই বুক প্লিজ এক্সপ্লেইন পেমেণ্ট প্ৰচেছ, এনেকুৱা ধৰণে কোৱাৰ পিছত আমাৰ টীমৰ ফালৰ পৰা অতি সোনকালে ৰিপ্লাই কৰা হ'ব। চ' যিবিলাকে ছিৰিয়াছ প্ৰিপেৰেশ্যন কৰি আছে ডেফিনেটলি পাৰ্চেছ কৰিব পৰা, লিংক ইন দ্য ডিছক্ৰিপশ্যন বক্স পাই নাই। চ' এতিয়া তোমালোকক কৈ দিওঁ যে এই লিষ্টত নাম থকা ষ্টুডেণ্টবিলাকে কি কৰিব লাগিব। চ' এই লিষ্টত কাৰ কাৰ নাম আহিছে তোমালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিবা, আৰু লিষ্টখন ডাউনলোড কৰিবলৈ ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত চিম্পলি তোমালোকে ডাউনলোড না বুলি বাটন পাই যাবা। চিম্পলি বাটন ক্লিক কৰাৰ পিছত এই লিষ্টখন তোমালোকে নিজৰ নিজৰ মোবাইলত ডাউনলোড কৰি চাই ল'ব পাৰিবা। চ' লিষ্টখন নিজে নিজে চাই ল'বা, প্ৰত্যেকজন ষ্টুডেণ্টৰ নাম কোৱাটো পচিবল নহয় কাৰণ বহুত ষ্টুডেণ্টৰ ইয়াত নাম আছে। চ' ইয়াতে তোমালোকে দেখিবলৈ পাইছে যিবিলাক ষ্টুডেণ্টৰ লিষ্টত নাম আহিছে তোমালোকে বিফৰ 10 জুলাই অৰ্থাৎ 2023 বৰ্ষৰ জুলাই মাহৰ 10 তাৰিখৰ আগতে তোমালোকে ইমেইল কৰিব লাগিব বা এটা জিপ ফল্ডাৰ বনাই পেলাই তোমালোকে এই যিটো ইমেইল দেখিবলৈ পাইছে aingwahati2006@gmail.com এই ইমেইলটোত তোমালোকে জিপ ফল্ডাৰ এটা বনাই ইয়াতে যিবিলাক নেচেচাৰী ডকুমেণ্ট আছে গোটেইবিলাক ডকুমেণ্টছ আপলোড কৰিব লাগিব। ফৰ এক্সাম্পল ইয়াতে দিয়া আছে 10+2 CBSE মাইগ্ৰেশ্যন চাৰ্টিফিকেট দিয়া আছে, তাৰপিছত মাৰ্কশ্বিট দিয়া আছে, পাছিং চাৰ্টিফিকেট দিয়া আছে, স্কুল লিভিং চাৰ্টিফিকেট দিয়া আছে, হায়াৰ ডিগ্ৰী মাৰ্কশ্বিট চাৰ্টিফিকেট দিয়া আছে। চ' যিমানবিলাক চাৰ্টিফিকেট আছে গেপ চাৰ্টিফিকেট বা সকলোবিলাক গেপ চাৰ্টিফিকেট গোটেইখিনি চাৰ্টিফিকেট মিলি তোমালোকে এটা জিপ ফল্ডাৰত ভৰাই এই যিটো ইমেইল দেখিবলৈ পাইছে ইমেইলটোত চেণ্ড কৰি দিব লাগিব। আৰু এই যিবিলাক নেচেচাৰী ডকুমেণ্ট আছে ডকুমেণ্টবিলাক লিগেল হ'ব লাগিব, এনেকুৱা নহয় কিছুমানে কৰে কি এক্সপায়াৰ ডকুমেণ্টছ দি দিব। চ' তেনেকুৱা ডকুমেণ্টছ দিব নালাগে, যিখিনি লিগেল ডকুমেণ্টছ থাকে সেইখিনি দিব লাগে। আৰু ইয়াৰ পিছত তোমালোকে জিপ ফল্ডাৰ বনোৱাৰ পিছত ইয়াতে আৰু কিছুমান প্ৰচেছ থাকে। ফৰ এক্সাম্পল তোমালোকে ৰেজিষ্ট্ৰেশ্যনৰ নামত 10,000 rupees পে'মেণ্ট কৰিব লাগিব, এই 10,000 rupeesটো তোমালোকে জুলাই মাহৰ 10 তাৰিখৰ আগত পে'মেণ্ট কৰিব লাগিব, আৰু পে'মেণ্ট কৰা ৰিচিপ্টখনো তোমালোকে জিপ ফল্ডাৰৰ ভিতৰত ভৰাই দিব লাগিব। চ' ইমান এটা টান প্ৰচেছ নহয়, এইখিনি তোমালোকে যদিহে নাজানা কিবা কাৰণত দেন যিটো অফিচিয়েল নাম্বাৰ আছে আৰ্মি ইনষ্টিটিউচন অফ নাৰ্ছিঙত তাতে যোগাযোগ কৰিলে তোমালোকক কলৰ জৰিয়তে তেওঁলোকে গোটেইখিনি কৈ দিয়া হ'ব, বা তাত গৈ তোমালোকে এবাৰ সুধি আহিব পাৰা যিবিলাকে অৰ্থাৎ কিবা ডাউট আছে। আৰু যদিহে কিবা প্ৰব্লেম পোৱা মোকো কমেণ্ট কৰি সুধিবা, মই তোমাক লোকক উত্তৰ দিবলৈ ট্ৰাই কৰিম। চ' ইয়াতে দেখিবলৈ পাইছে পইণ্ট নম্বৰ 3 দিয়া আছে ছাবমিটেশ্যন অফ ৰেজিষ্ট্ৰেশ্যন মানি 10,000 rupees পে'মেণ্ট কৰিব লাগিব, যিটো তোমালোকে SBI কালেক্ট গেটৱেৰে পে'মেণ্ট কৰিব লাগিব বা SBI পে'মেণ্ট গেটৱেৰে পে'মেণ্ট কৰিব লাগিব। চ' এইখিনি আৰু কাৰোবাৰ কিবা ডাউট থাকিলে সুধিবা। তোমালোকে যিবিলাকে অৰ্থাৎ মেৰিট লিষ্টত নাম আছে তোমালোকে ফিজটো পে'মেণ্ট কৰিব লাগিব, জিপ ফল্ডাৰত ভৰাই ইমেইলটোত ইমেইল কৰিব লাগিব। চ' এইখিনিয়ে, কাৰোবাৰ কিবা ডাউট থাকিলে কমেণ্ট কৰি সুধিবা। আজিলৈ মানে জয় অসম।